Hey everyone, welcome back to my YouTube channel. মই আছোঁ বিকাশ আৰু মোৰ চেনেলৰ নাম আছে বিকাশ ব্লগ। এক্সিলেণ্ট ব্লগাৰ হয় আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো মই বাক্সা ডিষ্ট্ৰিক্টত আহা বুলি কৈছিলোঁ আৰু আজি মই বাক্সা ডিষ্ট্ৰিক্টতে আছোঁ আৰু আজি মোৰ 2 দিন হ'ল বাক্সা ডিষ্ট্ৰিক্টত থকা আৰু যোৱাটো ভিডিঅ'ত মই পাগলাদিয়া ৰিভাৰৰ বিষয়ে অলপ ক'লোঁ আৰু পাগলাদিয়া ৰিভাৰটো মই দেখুৱালোঁ আৰু আজি ব্লগটো মই তামোল বাগানৰ ওপৰত বনাব গৈ আছোঁ আৰু তামোল বাগান এখন মোৰ নিজৰ হয় আৰু প্ৰায় এবিঘামান মাটি ইমান বছৰৰ পৰা পৰি আছিল দেউতাৰ ভাগৰ। তো তাতে মই এবিঘা মাটিত প্ৰায় 100 এডাল তামোল পুলি লগাই দিছোঁ আৰু যোৱা বহাগত মই লগাইছিলোঁ বাৰিষাৰ টাইমত আৰু তো তাকে মই আজি দেখাম বুলি ভাবিলোঁ আৰু তামোল পুলি কি কয় এইটো কেনেকুৱা কি লাভ হয় লগালে আৰু তাৰ বিষয়তে অলপ ক'ম বুলি ভাবিলোঁ আজি ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো কথাটো হ'ল যে ইমান বছৰৰ পৰা দেউতাৰ ভাগৰ মাটিখিনি ইমান বছৰৰ পৰা পৰি আছিলে আৰু তো একো ইউজ হোৱা নাছিলে আচলতে আমি যিহেতু ইয়াতে নাথাকোঁ তামোলপুৰত যিহেতু আমি নাথাকোঁ আমি তাতে গুৱাহাটীৰ ওচৰতে থাকোঁ সোণাপুৰত তো সেইটো কাৰণে মাটিখিনি এনেই পৰি আছিলে ইমান বছৰে আৰু মই দেউতাক বাৰে বাৰে কৈ আছিলোঁ আচলতে দেউতাই কথাখিনি মন দিয়া নাছিলে তো সেইটো কাৰণে মই ভাবিলোঁ নাই যোৱা বছৰ ভাবিলোঁ যে নাই তামোল পুলি লগাই দিয়াটো বেছি ভাল হ'ব আৰু এটলিষ্ট মই 7-8 বছৰ পিছত হ'লেও কিবা এটা ৰিটাৰ্ণ পাম পইচা আৰু ভাল এটা ইনভেষ্ট হৈ থাকিব কম বেছি পৰিমাণে হ'লেও কিবা এটা পইচা পাই থাকিম বছৰত নাই বুলি ক'লেও মোৰ হিচাপত 100ডাল পুলিত মোটামুটি কমচে কম 200 টকাকৈ দিলেও এডাল পুলি যদি 200 টকাকৈ দিয়ে মোটামুটি 20,000 টকা এটা আহিব ইয়াৰলি। তো তেনেকুৱা ভাবিয়ে মই লগাই দিলোঁ আৰু তেনেকুৱাই আৰু কি কয় এইটো এনে পইচাখিনি পৰি থকাতকৈ আৰু লগতে মাটিখিনি এনে পৰি থকাতকৈ পইচাখিনি ইনভেষ্ট কৰিলোঁ মাটিখিনিও কিবা এটা কামত দিলে বা তামোল পুলি লগোৱাৰ পিছত তামোলখিনি ডাঙৰ হ'ল কিবা এটা পইচা পাম তো তাৰ এনেকুৱা ভাবি মই তামোল পুলিখিনি লগাই দিলোঁ আৰু ব'লকচোন আৰু কিছুমান তামোলৰ কিছুমান বেমাৰো আহিছে আৰু মই যিকেইডাল তামোল পুলি লগাইছিলোঁ প্ৰায় 10ডালমান পুলি মৰি গ'ল অলৰেডি আৰু মোৰ অলপ বেয়াও লাগিছে ইমান কষ্ট কৰাৰ পইচাখিনি দি মই ইয়াত বিনিয়োগ কৰিছোঁ আৰু মানে যত্ন লোৱা হোৱা নাই কাৰণে তামোল পুলিকেইটা আচলতে মৰিছে কাৰণ মই ইয়াতে যিহেতু নাথাকোঁ আৰু প্ৰায় 1 বছৰৰ মূৰত এবাৰ বা দুবাৰ অহা খায় তো আগতেতো অহা নাছিলোঁ কিন্তু এতিয়া তামোল পুলি লগোৱাৰ কাৰণে প্ৰায় আহি থকা খায় বাগানখন চাব অহাৰ কাৰণে আৰু তো সেইটো কাৰণে ইমান কেয়াৰ লোৱা হোৱা নাই কাৰণে 10-12ডালমান পুলি মৰি গৈছে আৰু ব'লকচোন আৰু ভিডিঅ'টো আগুৱাই নিওঁ লাহে লাহে। তো এইখনেই হৈছে তামোল বাগান মোৰ আৰু মোটামুটি মই এবিঘা মাটি লগাইছিলোঁ 1 বিঘা অলপ কম হ'ব পাৰে আৰু এৰিয়াটো 1 বিঘা হয় কিন্তু মানে কি কয় এইটো যিখিনি তামোল পুলি লগাইছোঁ এৰিয়াটো অলপ কম হ'ব কাৰণ ইফালে বাঁহ চাহ লগোৱা হৈছে আৰু মই এনেকুৱা লগাইছোঁ তামোল পুলি আৰু কিছুমান ভাল পুলি আহিছে আৰু কিছুমান বেয়া পুলি আছে এইকেইডাল প্ৰায় ভাল পুলি হয় আৰু এইবোৰ ভাল পুলি হয় তামোল পুলি আৰু এডালত মই 50 টকাকৈ কিনা বুলি কৈছোঁ মই আৰু এইকেইটা তামোল পুলি মৰিছে প্ৰায় 10-12ডাল পুলি এনেকুৱা হৈ মৰিছে আৰু মই যোৱাকালি চালোঁ আচলতে কি বেমাৰ হৈছে বুলিকৈ ভালকৈ যেতিয়া মই তামোল পুলিকেইটা এনেকুৱা ফালিকৈ চালোঁ এই তাতে পৰি আছে তামোল পুলিটো পৰি থকাত মই ভালকৈ ফালিকৈ চালোঁ গোটেই কিছু হৈ আছে বস্তুটো মানে কিছুৱে খাই দিছে গৰুবিলাক। তো ইয়াৰ কাৰণে কি ব্যৱস্থা লোৱা যায় কোনোবা যদি জানে মোক ক'বচোন কি মেডিচিন দিব লাগে আচলতে তামোল গছৰ গুৰিত মই ভালদৰে নাজানো বা কি মেডিচিন দিলে মানে তামোলৰ গুৰিবোৰ অলপ ভালকৈ থাকে বা পোকে নধৰে তো কোনোবা যদি জানে অলপ কমেণ্টত মোক জনাই দিব। তো এনেকুৱা মই লগাই দিলোঁ তামোল পুলি আৰু এইবিলাকত মই বাঁহ পুলি লগাই দিছিলোঁ আৰু এইবোৰ বাঁহ হয় গোটেই চাইডে গোটেই বাঁহ আছে আৰু মানে বহুতে কৈছে যে আচলতে তামোল পুলি লগালে মানে কি কয় বাঁহ লগাব নালাগে বুলি কয় আৰু সেইটো কাৰণে মই অলপমান আঁতৰত মানে ৰাখিছোঁ তামোল পুলিকেইটা যাতে মই বেৰাগৰত লগোৱা নাই কাৰণ বাঁহৰ ওচৰত হ'লে ডাঙৰ নহয় বোলে আৰু লগতে দেখা পাই আছে এইবোৰ কলো লগাই দিয়া হৈছে আৰু মানে যেতিয়া তামোল পুলি লগোৱা হয় বোলে আৰু বেলেগে উপদেশ দিয়াৰ কাৰণে মই উপদেশবোৰ পালন কৰি আছোঁ আৰু মানে কি কয় তামোল পুলি মাজে মাজে বোলে কল পুলি ৰুব লাগে মানে তাৰ যিটো পানীৰ জীপটো তো সেইটো কাৰণে পাই থাকে বোলে তামোল পুলিকেইটাত আৰু তামোল পুলিকেইটাৰ স্বাস্থ্য অলপ ভাল হয় বুলি কয় আৰু মানে নমৰে বুলি কয়। তো কিছুমান তামোল পুলি ভালো হৈছে এইবোৰ কল পুলি মাজে মাজে লগোৱা তামোল পুলিবোৰৰ স্বাস্থ্য অলপ ভালো হৈছে এইবোৰ তামোল পুলি ভালো হৈছে স্বাস্থ্যবিলাক। তো এনেকৈ কল পুলি লগাই দিছোঁ আৰু গোটেই হাবি হৈছিলে মই গোটেই জুৰিলোঁ আজি 2 দিনেই হ'ল জুৰিলোঁ আৰু গৰুবোৰ প্ৰায় চাফা কৰি দিছোঁ এনেকুৱা কিছুমান পুলি এনেকুৱা কমজুৰি পুলি আহিছে আৰু কিছুমান পুলি ভাল হৈছে তো এইবোৰ গোটেই চাফা কৰি দিলোঁ মই চিকুণাই দিলোঁ আৰু কোনোবাই যদি জানে স্পেচিয়েলি যদি কোনোবাই জানে আৰু তামোল পুলি যদি কোনোবাই খেতি কৰিছে বা তামোলৰ কোনোবাই যদি খেতি কৰিছে মোক জনাবচোন কমেণ্টত কি মেডিচিন দিয়াটো বেছি ভাল হয়। তো এনেকুৱা মই লগাই দিছোঁ আৰু জাষ্ট এইটো মানে কি ইনফৰ্মেটিভ ব্লগ হিচাপে মই আজি বনালোঁ আৰু যে আচলতে তামোল পুলি অলপ শ্বেয়াৰ কৰিলোঁ ময়ো তামোল পুলি লগাইছোঁ যিহেতু নতুনকৈ মই ইমান নাজানো আৰু শ্বেয়াৰ কৰিলোঁ আজি কথাখিনি আৰু এনেকুৱাই লগাইছোঁ মই তামোল পুলি এইবোৰ গোটেই এৰিয়াটো লগাই দিছোঁ তামোল এইবোৰ কিছুমান ভাল পুলি অহা নাই কিছুমান ভাল পুলি আছে কিছুমান ভাল পুলি অহা নাই এইবোৰো মোৰো অৱস্থা হৈছে সেইকেইটা। তো মাজে মাজে মই গোবৰ সাৰো দিছোঁ এইবোৰ গোবৰ সাৰ হয় গুৰিত মই গোবৰ সাৰ দিছোঁ আৰু এইবোৰ অৱস্থা একদম বেয়া হৈছে তামোল পুলিকেইটাৰ কি ব্যৱস্থা কৰা যায় মই তাকে ভাবি আছোঁ
এয়া অলপ লৰচৰ হৈ আছে পুলিকেইটা। এইটো পুলিটো এইটো নাবাচিব বহুত দিন লাগে। এইবোৰ কমজুৰি পুলি আছে কিছুমানৰ। তো এইটো মই যোৱাকালি ইয়াৰ ফালি চাইছিলোঁ আচলতে তামোল পুলিকেইটা কি বেমাৰ হয় বুলিকে। ইয়াৰ ভিতৰত গোটেই মই কেঁচু পাইছিলোঁ এইবাৰ ভিতৰত ইমান ধুনীয়া পুলিটো, এই গোটেই কেঁচু আছিল এইবিলাকত। এতিয়া নাই আৰু কেঁচুকেইটা। মই কালি যেতিয়া ফালি চাইছিলোঁ গোটেই কেঁচু আছিলে ইয়াতে, মানে কেঁচুৱে খাই দিছে। আচলতে কি মেডিচিন দিলে সেইবোৰ বেমাৰ ভাল হয় মোক কোনোবাই জানিলে ক'ব স্পেচিয়েলি। মই বাৰে বাৰে কৈছোঁ এটা কথাকে, কাৰণ অলপ বেয়া লাগে নিজৰ কষ্টৰ পইচাবিলাক এনে যোৱাত। মানে ইমান কষ্ট কৰি লগাই দিলোঁ মই তামোল পুলিখিনি, যদি এনে মৰি যায় মোৰ পইচাখিনিও এনে যাব, সময়খিনি বৰবাদ হ'ব। তো এনেকৈ লগাই দিলোঁ মই তামোলখিনি। আৰু এইফালে নাৰিকল মই দুডাল লগাইছিলোঁ, নাৰিকল এডাল মৰিলে। এডাল নাৰিকল হয়, ইয়াতে এডাল আৰু ইয়াতে এডাল লগাইছিলোঁ মই নাৰিকল পুলি। ইয়াতে এইখিনি নাই আৰু মৰিলে। এইডাল বাচি আছে, এইডালৰ কি হয় নাজানো আৰু। তো এইখনেই মোৰ তামোল বাগান। আৰু মই আগতে কৈছোঁ এনে কি কয় মাটিখিনি পৰি থকাতকৈ মই লগাই দিলোঁ, আৰু এটলিষ্ট কিবা এটা হ'লেও পাম ৰিটাৰ্ণ, কম বেছি পৰিমাণে ৰিটাৰ্ণ পাম। তো আজি ব্লগটো মই ইমানতে সামৰণি মাৰিলোঁ, আৰু বিশেষ ক'ব লগা একো নাই। আৰু যদি আপোনালোকৰ যদি মাটি বা এনে যদি মাটি পৰি আছে, তো এনেকুৱা ধৰণে ইনভেষ্ট কৰিব পাৰে। কাৰণ মই ভাবোঁ ৰিটাৰ্ণটো অলপ দেৰিকৈ আহে, কিন্তু এটলিষ্ট ৰিটাৰ্ণটো দেৰিকৈ আহিলেও কিন্তু লং টাইমৰ কাৰণে ইনভেষ্ট হৈ থাকে বস্তুটো। আৰু মোটামুটি এডাল পুলি তামোলৰ পুলি মোটামুটি 20 বছৰ বা 30 বছৰলৈকে তামোল পুলি দি থাকে, তামোল দি থাকে। তো সেইটো হিচাপত হ'লে আমাৰ ইনভেষ্টমেণ্টটো লছ নাই। আৰু যদি মাটিটো ভেলু ইমান বেছি নহয়, তো সেনেকুৱা মাটি ভেলু নোহোৱা জেগাত একচুৱেলি তামোল খেতি বা ফিচাৰিং কৰাটো বেছি ভাল। কাৰণ যদি মাটি ভেলুটো বেছি হয়, মানে যদি ভাল প্লেচত আছে মাটিডোখৰ, তেতিয়াহ'লেতো এইবোৰ প্লান্টেশ্যন কৰি লাভ নাই। তাৰ সলনি কিবা ঘৰ ভাড়া বা কিবা ফ্লেট বনোৱাটো বেছি ভাল। কিন্তু ইয়াত যিহেতু ভেলু নাই, তো ভেলু নোহোৱাৰ কাৰণে মই তামোল পুলি লগাই দিলোঁ। কাৰণ এটলিষ্ট মাটিখিনি এনে পৰি থকাতকৈ মাটিখিনি ডিমাণ্ডো বাঢ়িব ভৱিষ্যতত বিক্ৰী কৰিলে, আৰু লগতে মাটি ভেলুটো বাঢ়ি থাকিব, লগতে মই কিবা এটা ৰিটাৰ্ণো পাই থাকিম। তো সেইটো ভাবিয়ে মই লগাই দিলোঁ। আৰু যদি আপোনালোকৰ যদি এনেকৈ মাটি পৰি আছে, লগাব পাৰে, ইনভেষ্ট কৰি চাব পাৰে। আৰু মই বাৰে বাৰে কৈছোঁ, কোনোবাই যদি তামোল খেতি কৰিছে মোক অলপ জনাই দিবচোন। আৰু এই বেমাৰবোৰ আচলতে কি বেমাৰ হয়, কি মেডিচিন দিলে আচলতে ভাল হয়। আৰু মোৰ অলপ বেয়া লাগি আছে মনটো, ইমান কষ্ট কৰি মই লগালোঁ। মই আশা কৰা নাছিলোঁ এনেকুৱা মানে তামোলৰ পুলি মৰিব বুলি। মোটামুটি 10-12টামান পুলি মৰি গ'ল মোৰ। ইমান ভাল ভাল পুলি ইমান কষ্ট কৰি মই লগাইছিলোঁ আৰু বহাগত, আৰু মৰি গ'ল। আচলতে কেয়াৰ লোৱা হোৱা নাই, সেইটো কাৰণে পুলিকেইটা মৰিছে। তো আজিলৈ ইমানেই, আৰু আহি থকা দিনত আৰু ভাল ভাল ভ্লগছ আহি আছে। তো আজি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো বাই বাই।